মই যদি মানে সঁচা কথা যদি কওঁ যে ধুবুৰী লোকসভা সমষ্টিত এনেকুৱাকৈ মানুহৰ মনৰ সিদ্ধান্ত সলনি হোৱা বুলি মই ভবা নাছিলোঁ আৰু কোনেও ভবা নাছিলে। আৰু যাৰ কাৰণে নেকি আমি বহু সময়ত কৈছিলোঁ যে ধুবুৰী বাদ দি পেলাই আমি বাকীকেইটা আমি জিকিম বুলি কৈছিলোঁ বহু সময়ত। কিন্তু মই যিহেতু ধুবুৰীৰ যিহেতু ক্লাষ্টাৰ ইনচাৰ্জ, মই যদি ইপিনে বিলাসীপাৰাৰ কথাই কওঁ বা ইপিনে যদি চেঙা সমষ্টিৰ কথাই কওঁ বা ইপিনে যদি মোৰ যদি মন্দিয়া সমষ্টিৰ কথাই কওঁ বা ঠিক তেনেকৈ আমাৰ পশ্চিম বিলাসীপাৰাই হওক, জলেশ্বৰে হওক বা গোৱালপাৰাই হওক, যে মানুহৰ যিটো পৰিৱৰ্তনৰ ঢৌ আহিছে আচলতে সেই পৰিৱৰ্তনৰ ঢৌ মূলগতভাৱে আহিছে যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি বিকাশমুখী যাত্ৰা আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি জনকল্যাণমুখী কাম কাজৰ কাৰণে এই পৰিৱৰ্তন ঢৌ আহিছে। এই পৰিৱৰ্তন আমাৰ বিজেপিৰ কাৰ্যকৰ্তাৰ কাৰণে যি কিবা পৰিৱৰ্তন আহিছে সেইটো মিছা কথা। এইটো মূলগতভাৱে যিহেতু যে আমি যদি আমাৰ যিহেতু প্ৰায় 4 কোটি প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ ভাৰতবৰ্ষত নিৰ্মাণ কৰা হৈছে, তাত আমি 20 লাখ ঘৰ আমাক প্ৰধানমন্ত্ৰী ডাঙৰীয়া আমাক দিছিলে, অসমক দিছিলে। আৰু অসমত 20 লাখৰ ভিতৰত 2,93,713 ঘৰ আমি ধুবুৰী লোকসভাত আমি নিৰ্মাণ কৰিছোঁ। আৰু এই 2,93,000 স্বাভাৱিকতে লগত তেওঁলোকে পানী হওক, গেছ হওক, বিদ্যুৎ হওক বা শৌচালয় হয়, এইবোৰ পোৱাৰ পিছত মানুহৰ মনৰ সিদ্ধান্ত সলনি হৈছে। ঠিক তেনেকুৱাকৈ যে প্ৰায় 40 লাখ মানুহে ৰেচন কাৰ্ড পোৱা নাছিলে, ডুপ্লিকেট ৰেচন কাৰ্ড আছিলে, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ দূৰদৰ্শী চিন্তাৰ ফলস্বৰূপে আৰু মোৰ বিভাগ তথা বিভাগৰ বিষয়া কৰ্মচাৰীসকলৰ সহযোগত আমি আধাৰ কাৰ্ডৰ লগত লিংকেজ কৰি আমি ডুপ্লিকেট ৰেচন কাৰ্ডবোৰ আমি চাইট কৰিব পাৰিছোঁ, যাৰ কাৰণে 42 লাখ আমি ব্যক্তিক আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ দূৰদৰ্শী যি চিন্তা বা তোৰ আইডিয়াৰ ফলস্বৰূপে আমি ডুপ্লিকেট ৰেচন কাৰ্ড আমি বাহিৰ কৰিব পাৰিছোঁ। আৰু ফলস্বৰূপে আজি কিছুদিন আগতে আমি 42,85,000 মানুহক আমি ৰেচন কাৰ্ড দিছোঁ। আৰু এই 42,85,000 ভিতৰত আমি ইয়াতে দেখিছোঁ যে 4,73,000 আমি ৰেচন কাৰ্ড দিছোঁ বা বেনিফিচিয়াৰী দিছোঁ আমাৰ যি ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত। আৰু সেইসকলে অকল ৰেচন কাৰ্ডে নহয়, ৰেচন কাৰ্ডৰ লগত চাউল, একোখনকৈ ইঞ্চুৰেঞ্চ, যাতে সেই ইঞ্চুৰেঞ্চৰ প্ৰিমিয়ামত টকা দিব আমাৰ মুখ্যমন্ত্ৰীৰ লগতে আমাৰ চৰকাৰখনে, ঠিক তেনেকুৱাকৈ একোখনকৈ আয়ুষ্মান ভাৰতৰ কাৰ্ড বা আয়ুষ্মান অসমৰ কাৰ্ড। আৰু আগন্তুক দিনত আমাৰ যিহেতু 64,800 ৰেচন কাৰ্ড হোল্ডাৰ আছে, আমি তেওঁলোকক মুখ্যমন্ত্ৰী ডাঙৰীয়াই একোখনকৈ অৰুণোদয় দিয়াৰ চিন্তা লৈছে, যাৰ কাৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এই জনকল্যাণমুখী কামৰ বাবে সকলো স্তৰৰ মানুহ, কাৰণ কিয় যদি প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি আমাক ক'লেহেঁতেন যে মাইনৰিটি এলেকাত দিব নালাগে, তেতিয়াহ'লে কেতিয়াও কোৱা নাই। প্ৰধানমন্ত্ৰী ডাঙৰীয়াই বাৰম্বাৰ কৈ আছে সবকা সাথ, সবকা বিকাশ, সবকা বিশ্বাস, সবকা প্ৰয়াস। বা আমি যদি বা মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি ক'লেহেঁতেন যে গোৱালপাৰাত দিব নালাগে, এইটো কিবা ডিলেট কৰি থৈ দিয়ক, এটা ছুইচ খালি আমি মানে অফ কৰি দিলে হৈ যায়, যে ধুবুৰীৰ লিষ্টৰ পৰা যদি তাতে আমি যদি ডিলেট ছুইচটো যদি কোনোবা এটা টেকনিচিয়ানৰ জৰিয়তে যদি আমি টিপি দিয়াৰ লগে লগে ডিলেট হৈ থাকিলেহেঁতেন, পিছত কোনোবাই হাইকোৰ্ট কৰি পেলাই মোকৰ্দমা কৰি পেলাই সেইবোৰ নিলেহেঁতেন সেইটো বেলেগ কথা। কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেতিয়াও কোৱা নাই, আমি কেতিয়াও কোৱা নাই, যাৰ ফলস্বৰূপে আমি দেখিছোঁ যে ধুবুৰী বৰপেটা অঞ্চলত মাইনৰিটি মানুহে বহু ধৰণে উপকৃত হৈছে। আৰু সেইকাৰণে এইবাৰ বিবেক ভোটেৰে তেওঁলোকে আমাৰ ভাৰতীয় জনতা পাৰ্টী বা মিত্ৰজোঁটৰ অসম গণ পৰিষদৰ প্ৰাৰ্থী জাভেদ ইছলামক ভোট দিয়াৰ কাৰণে সিদ্ধান্ত লৈছে। আৰু যোৱাকালি যিকেইখন মই সভা দেখিলোঁ, যে সাধাৰণতে আমাৰ সভাবিলাকৰ মানে ষ্টেজত মই মাইনৰিটি মহিলা দেখা নাপাওঁ, যোৱাকালি দেখিলোঁ যে মাইনৰিটি মহিলাক দেখিলোঁ বা ইমামে জইন কৰিছে। গতিকে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি, মোদীৰ প্ৰতি বা হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি আচলতে জনকল্যাণমূলক কাম কাজৰ কাৰণে এনেকুৱাকৈ মানুহৰ চিন্তা চৰ্চা সলনি হৈছে, মই ধন্যবাদ জনাইছোঁ। আৰু এই চিন্তা চৰ্চা যদি এইকেইদিন যদি আমি সবল ৰূপত ৰাখিব পাৰোঁ, তেতিয়াহ'লে আমি যে কৈ আছিলোঁ ধুবুৰীৰ বাহিৰে, এতিয়া আমি ক'ম যে ধুবুৰীক লৈ পেলাই আমি 14টা ছিটকে জিকাৰ সম্ভাৱনা আছে। চাওক, শংকৰদেৱে কিয় আচলতে শংকৰদেৱৰ কথা নাজানে, শংকৰদেৱৰ এজন ইছলাম ধৰ্মীয় শিষ্য আছিলে আৰু ইছলাম ধৰ্মীয় যিজন শিষ্য আছিলে সেই শিষ্যজন চান্দহাই, আৰু সেই চান্দহাই গুৰুজনাই কি দিছিলে, শৰণ ভোজন দিছিলে। শৰণ ভোজন দিয়াৰ পিছত তেখেতে নিজে গুৰুজনাৰ লগত থাকি তেওঁ কাম কৰিছিলে। আৰু সেই চান্দহাইয়ে সপোনত দেখা বুলি কৈছিলে, গুৰুজনাক দেখিছিলে যে গুৰুজনাৰ 4খন হাতৰ দেখিছিলে, আৰু সেইকাৰণে পিছত তেখেতে আহি পেলাই গুৰুজনাক বিচাৰিছিলে। আৰু বিচাৰাৰ পিছত গুৰুজনক তাতে শৰণ লৈছিলে।
গতিকে গৌরব গগৈ ডাঙরিয়া যদি ধর্মান্তর হলেহেন তাদের কথাটা কবলকে একো নাছিলে। গতিকে মানুষের যে ইচ্ছা আজি প্রধানমন্ত্রী ডাঙরিয়ায় যে সেবামূলক কার্যসূচী করে আছে, গতি মানুষ দেখাই পেলায় কিছু পোখামত করা নীতি আমি নকরো, কারণ আমি সবকা সাথ সবকা বিকাশ আমি সকলে বিশ্বাস হওয়া বিকাশ হওয়া বিচার, আর আমি তোষামতো নকর, আমি কোনো জাতি জনগোষ্ঠীক তোষামত নকরো যে সকলকে ভারতের সকলে মহান নাগরিক সকলের উন্নয়ন হব লাগে, ভারতবর্ষ যদি বিশ্ব গুড়িসে প্রতিষ্ঠা করব লাগে তাহলে ভারতের প্রতিগী জলেশ্বরের প্রতিগী নাগরিকের উন্নয়ন হব লাগবে, উন্নয়ন হব উন্নয়ন হব লাগলে গোয়ালপাড়া জেলা উন্নয়ন হব লাগবে, আর ঠিক তেনেকান উন্নয়ন হলে ভারতবর্ষ উন্নয়ন হব। গতি আমি নেদেখাক মানুষ মরম করো, আমি সেবা করো, আর কিছু মানে দেখা করে পেলায় এপিসমেন্ট, সেই এপিসমেন্ট নীতি আমি ভারতীয় জনতা পার্টির নাই। তখেতে যদি ধর্মান্তর হলেহেন ধর্মান্তর হয়ে পেলে নামাজ করলে তো কথাটা সুখিয়া, গতি চান্দহের কথাটা কই পেলায় ভুল কাম করেছে, কারণ চান্দহে কিন্তু শরণ লোক মানে জনাতে।